আপলে গম পাই অ্যাসেম্বলি যোৱা কালি মোৰ কোয়েশ্চন আছিল আৰু এই কোয়েশ্চন আপোনালোকে মোৰ ডেফিনেটলি সোশ্যাল মিডিয়াটো চাইছে মোৰে কোয়েশ্চন আছিল অ্যাসেম্বলিৰ ভিতৰত বিদ্যুৎ বিল লৈ সমগ্র অসমত যথেষ্ট যাতনা হৈছে মানুহৰ হঠাৎ কব নোৱাৰে মানুহে ডাবল 7000 টকা 20000 25000 টকাৰ বিল আহিছে কাৰোবাৰ 70000 বিল আহিছে এই লৈ সমগ্র অসমৰ মানুহৰ এটা হাৰাশাস্তি হৈছে চৰকাৰলৈ এটো বিৰোধী দলে আমি ইতিমধ্যে আপোনালোকে সদন ত্যাগ কৰা হৈছে আমি এটো লৈ স্পীকাৰ গ্ৰহণ কৰিবলৈ বিচাৰিছো অপজিচন পাৰ্টিয়ে দুবাৰ নহয় দুবাৰকৈ সদন ত্যাগ কৰিবলগীয়া হৈছে সদনত এই কথাটো জোৰকৈ আলোচনাৰ বিষয় হিচাপে লোৱা হৈছে আৰু চৰকাৰে নিশ্চয় ইয়াক নিৰ্মূল কৰিব লাগিব মানুহ হাৰাশাস্তিৰ সন্মুখীন হ'ব নোৱাৰি গৰমটো আগতেও পৰে এইবাৰে গৰম পৰা নাই গৰম আগতেও পৰে ইয়াৰ কাৰণে ব্যৱস্থা কৰিব লাগিব আপোনালোকে গম পাই এছেম্বলিত যোৱা কালি মোৰ কোৱেশ্যন আছিল আৰু এই কোৱেশ্যন আপোনালোকে মোৰ ডেফিনেটলি ছ'চিয়েল মিডিয়াটো চাইছে মোৰে কোৱেশ্যন আছিল এছেম্বলিৰ ভিতৰত বিদ্যুৎ বিল লৈ সমগ্র অসমত যথেষ্ট যাতনা হৈছে মানুহৰ হঠাৎ কব নোৱাৰে মানুহে ডাবল 7000 টকা 20000 25000 টকাৰ বিল আহিছে কাৰোবাৰ 70000 বিল আহিছে এই লৈ সমগ্র অসমৰ মানুহৰ এটা হাৰাশাস্তি হৈছে চৰকাৰলৈ এটো বিৰোধী দলে আমি ইতিমধ্যে আপোনালোকে সদন ত্যাগ কৰা হৈছে আমি এটো লৈ স্পীকাৰ গ্ৰহণ কৰিবলৈ বিচাৰিছো অপজিচন পাৰ্টিয়ে দুবাৰ নহয় দুবাৰকৈ সদন ত্যাগ কৰিবলগীয়া হৈছে সদনত এই কথাটো জোৰকৈ আলোচনাৰ বিষয় হিচাপে লোৱা হৈছে আৰু চৰকাৰে নিশ্চয় ইয়াক নিৰ্মূল কৰিব লাগিব মানুহ হাৰাশাস্তিৰ সন্মুখীন হ'ব নোৱাৰি গৰমটো আগতেও পৰে এইবাৰে গৰম পৰা নাই গৰম আগতেও পৰে ইয়াৰ কাৰণে ব্যৱস্থা কৰিব লাগিব আপোনালোকে গম পাই এছেম্বলিত যোৱা কালি মোৰ কোৱেশ্যন আছিল আৰু এই কোৱেশ্যন আপোনালোকে মোৰ ডেফিনেটলি ছ'চিয়েল মিডিয়াটো চাইছে মোৰে কোৱেশ্যন আছিল এছেম্বলিৰ ভিতৰত বিদ্যুৎ বিল লৈ সমগ্র অসমত যথেষ্ট যাতনা হৈছে মানুহৰ হঠাৎ কব নোৱাৰে মানুহে ডাবল 7000 টকা 20000 25000 টকাৰ বিল আহিছে কাৰোবাৰ 70000 বিল আহিছে এই লৈ সমগ্র অসমৰ মানুহৰ এটা হাৰাশাস্তি হৈছে চৰকাৰলৈ এটো বিৰোধী দলে আমি ইতিমধ্যে আপোনালোকে সদন ত্যাগ কৰা হৈছে আমি এটো লৈ স্পীকাৰ গ্ৰহণ কৰিবলৈ বিচাৰিছো অপজিচন পাৰ্টিয়ে দুবাৰ নহয় দুবাৰকৈ সদন ত্যাগ কৰিবলগীয়া হৈছে সদনত এই কথাটো জোৰকৈ আলোচনাৰ বিষয় হিচাপে লোৱা হৈছে আৰু চৰকাৰে নিশ্চয় ইয়াক নিৰ্মূল কৰিব লাগিব মানুহ হাৰাশাস্তিৰ সন্মুখীন হ'ব নোৱাৰি গৰমটো আগতেও পৰে এইবাৰে গৰম পৰা নাই গৰম আগতেও পৰে ইয়াৰ কাৰণে ব্যৱস্থা কৰিব লাগিব আপোনালোকে গম পাই এছেম্বলিত যোৱা কালি মোৰ কোৱেশ্যন আছিল আৰু এই কোৱেশ্যন আপোনালোকে মোৰ ডেফিনেটলি ছ'চিয়েল মিডিয়াটো চাইছে মোৰে কোৱেশ্যন আছিল এছেম্বলিৰ ভিতৰত বিদ্যুৎ বিল লৈ সমগ্র অসমত যথেষ্ট যাতনা হৈছে মানুহৰ হঠাৎ কব নোৱাৰে মানুহে ডাবল 7000 টকা 20000 25000 টকাৰ বিল আহিছে কাৰোবাৰ 70000 বিল আহিছে এই লৈ সমগ্র অসমৰ মানুহৰ এটা হাৰাশাস্তি হৈছে চৰকাৰলৈ এটো বিৰোধী দলে আমি ইতিমধ্যে আপোনালোকে সদন ত্যাগ কৰা হৈছে আমি এটো লৈ স্পীকাৰ গ্ৰহণ কৰিবলৈ বিচাৰিছো অপজিচন পাৰ্টিয়ে দুবাৰ নহয় দুবাৰকৈ সদন ত্যাগ কৰিবলগীয়া হৈছে সদনত এই কথাটো জোৰকৈ আলোচনাৰ বিষয় হিচাপে লোৱা হৈছে আৰু চৰকাৰে নিশ্চয় ইয়াক নিৰ্মূল কৰিব লাগিব মানুহ হাৰাশাস্তিৰ সন্মুখীন হ'ব নোৱাৰি গৰমটো আগতেও পৰে এইবাৰে গৰম পৰা নাই গৰম আগতেও পৰে ইয়াৰ কাৰণে ব্যৱস্থা কৰিব লাগিব।